যে অসমীয়া শক্তিশালী হৈ থাকিব তেতিয়ালৈকে যেতিয়ালৈকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা মাধৱ পুৰুষৰ আটা পুৰুষসকলৰ আদৰ্শৰে অসমীয়া আগবাঢ়ি যাব তেতিয়া পৃথিৱীৰ কোনো শক্তিশালী জাতিয়ে অসমক ধ্বংস কৰিব নোৱাৰিব আৰু যিদিনাখনে অসমীয়াসকলে অসমীয়াৰ স্বাভিমান পাহৰিব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা মাধৱ পুৰুষৰ পাহিব তেতিয়া পৃথিৱীৰ কোনো শক্তিশালী জাতিয়ে অসমীয়াক ৰক্ষা কৰিব নোৱাৰিব জাতি জনগোষ্ঠী ইয়াতে থাকিম আমি ইয়াতে আমি মৰিব লাগিব আমি স্বাভিমান ইয়াতে ৰক্ষা কৰি জাতিক আমি প্ৰাণ প্ৰতিষ্ঠা কৰিবৰ কাৰণে ইয়াতে থাকিব লাগিব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা আমাৰ পৰিচয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা আমাৰ শিৰৰ মুকুট মহাপুৰুষ প্ৰাণৰ স্পন্দন আৰু মহাপুৰুষকে আমাক দি থৈ যোৱা আদৰ্শৰে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে বসবাস কৰিবৰ কাৰণে একমাত্ৰ উত্তম পথেই হৈছে একেলগে মাৰুথে উঠিব লাগিব অসমীয়া মহাজাতি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই প্ৰতিষ্ঠা কৰিছে অসমীয়া জাতিক কেতিয়াও বিভংগ নহ'ব অসমীয়া জাতি মাৰ বান্ধি শক্তিশালী হৈ যাব জাতি জনগোষ্ঠীয়ে হাতে হাত ধৰা ধৰিকৈ আগবাঢ়ি যাব অসমীয়াক কোনো ওলাব নাই অসমীয়া সংকট বুলি কেতিয়াবা কয় কিমানটা অসমৰ মূৰৰ ওপৰত ধুমুহা পাৰ হৈ গ'ল কিমান ভূমিকম্প পাৰ হৈ গ'ল কিমান দুৰ্যোগ পাৰ হৈ গ'ল এই সকলো দুৰ্যোগ অসমীয়া জাতিয়ে প্ৰত্যাহ্বান জনাবৰ কাৰণে সাজু আছে ভাষাৰ সংকট কেতিয়াও নহয় যেতিয়ালৈকে অসমীয়া ভাষা আপোনালোকে ব্যৱহাৰ কৰি থাকিব জাতিৰ সংকট তেতিয়ালৈকে নহয় যেতিয়ালৈকে জাতি জনগোষ্ঠী একেলগে মিলিতভাৱে আগবাঢ়ি গৈ থাকে গুৰু শংকৰ মই আপোনালোকে দেখিছে যে জোনাই জিলাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক অধিৱেশনৰ থলীত উপস্থিত হৈছোঁ যোৱাকালিৰ পৰা আৰু এটা খুব সুন্দৰ আয়োজনেৰে জোনাই জিলাবাসী ধেমাজি জিলাবাসী ৰাইজ আৰু জোনাই এটা মহকুমা আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এখন সৰু জিলা আৰু তেখেতসকলে যিটো আন্তৰিকতাপূৰ্বকভাৱে যিখিনি কাৰ্যসূচী ৰূপায়ণ কৰিবৰ কাৰণে যিখিনি দেখিছে যে চাৰিওফালে চালে চকুৰোৱা এটা পৰিৱেশ নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে আৰু ভকতসকলৰ আৰু জাতি জনগোষ্ঠী সকলো কৰ্মীয়ে জিলাবাসী ৰাইজে ইয়াত আহি ওতঃপ্ৰোতভাৱে উবুৰি খাই পৰিছে আৰু সেই নিৰ্মাণ কাৰ্যৰ পৰা আৰম্ভ কৰি আপোনালোকে তোৰণখনলৈকে যদি চায় বা চাৰিওফালে দেখিব এটা সৌন্দৰ্য আৰু সৌন্দৰ্য আৰু গোটেই এটা সুন্দৰ বাতাৱৰণৰ সৃষ্টি কৰিছে তাৰ মাজতো প্ৰতিকূল বতৰৰ কাৰণে কিছু কিছু অসুবিধা হৈছে নোহোৱা নহয় বোকা পানী হৈছে কিন্তু মই ৰাইজক কৈছোঁ যে বোকা পানীৰ লগত আমি সহ অৱস্থান কৰি ভাল পাওঁ বোকা পানীৰ লগত বোকা পানী গুচকি আমি ডাঙৰ হৈছোঁ আমি জোনাই বুলি ক'লে ধেমাজি বুলি ক'লে এটা মানুহেতো এটা সময়ত মানুহে বানপানীৰ কাৰণেহে চিনি পাইছিল কিন্তু মই কওঁ যে বানপানীৰ কাৰণে জোনাই বিখ্যাত নহয় ধেমাজি বিখ্যাত নহয় শিক্ষাৰ ক্ষেত্ৰত সংস্কৃতিৰ ক্ষেত্ৰত জোনাই কিমান আগবঢ়া জনজাতীয় সকলো লোকে এটা মিলনৰ ভূমি প্ৰতিষ্ঠা কৰা শ্যামলমীয়া ভূমি যিখন চাৰিওফালে অৰুণাচলৰ পাদুদেশ চাৰিওফালে পৰ্বত আবৃত্ত তাৰ মাজত শ্যামলমীয়া ভূমিত সেউজীয়া পথাৰখন এখন চহৰ নিৰ্মাণ কৰিবৰ কাৰণে জোনাই সেই ৰাইজে যি চেষ্টা কৰিছে যি প্ৰচেষ্টা কৰিছে যি আন্তৰিকতাপূৰ্বক কাম কাজবিলাক কৰিছে মই ভকতসকলক কৈছোঁ যে ভকততো দুখ নাই আমি ভকততো ইমান কষ্ট অনুভৱেই নকৰোঁ যে ভকতে বোকা পানী বাৰিষা সকলোতে ভকত আহিব ঠিকনা সলনি কৰিলে ডিব্ৰুগড় ঠিকনা আছিল এইবাৰ ঠিকনা সলনি কৰিলে জোনাই এতিয়া অসম উত্তৰ পূৰ্বাঞ্চলৰ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা ভকতৰ সোঁত বব অলপ সময় পিছত ৰাতি ৰাতি আহি আছে শিবিৰবিলাক ভৰি শেষ হ'ব 27টাকৈ মাননীয় উপায়ুক্ত মহোদয়ৰ লগত কথা পাতিছিলোঁ ইয়াৰ বিদ্যালয় মহাবিদ্যালয় অনুষ্ঠান প্ৰতিষ্ঠান 27টাতকৈ নতুন ভেনু আমি সাজু কৰি ৰাখিছোঁ আৰু জিলা প্ৰশাসন পুলিচ প্ৰশাসন সষ্টম হৈ আছে যে ইয়াত যদি আমাৰ ভৰি শেষ হ'ব ভকত থাকিব নোৱাৰা হ'ব তেতিয়া আমি নতুন নতুন ঠিকনালৈ লৈ যাম আৰু তেখেতসকলক লৈ যাম কেৱল এতিয়া অধিৱেশন থলিলে আপোনালোক আহক গাড়ীলৈ আহি থাকক আপোনালোকক প্ৰথমতে আমি শিবিৰলৈ লৈ যাম যদি শিবিৰ ভৰি যায় তেতিয়াহ'লে আপোনালোকক লৈ যাম আৰু আপোনালোকে সহ অৱস্থান কৰিব লাগিব অকণমান বোকা গচকিবলৈ পাব পদধূলা বিচাৰি আপোনালোকে ইয়ালৈ আহিছে আৰু দ্বিতীয় বকুণ্ঠত অৱগাহন কৰিবৰ কাৰণে ভকতসকল আহিছে ভকতসকলৰ এটাই কথা যে বিলাসে পাৰ কৰা জীৱনৰ আটাইতকৈ উত্তম সময়খিনিয়ে চাগৈ এই কষ্টত পাৰ কৰা গুৰুজনাক বিচাৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আশীৰ্বাদ ল'বলৈ অহা ভকতসকলে এইটোৱেই সময় চাগে জীৱনৰ আটাইতকৈ ঐতিহাসিক সময় এই ঐতিহাসিক মুহূৰ্তটো আপোনালোকে নষ্ট নকৰিব এই পথাৰৰ ঠিকনা লৈ আপোনালোক আহক আৰু ইয়াত অৱগাহন কৰক যিহেতু অসমীয়া জাতি এই মুহূৰ্তত সংকটত আৰু এই অধিৱেশনৰ পৰা অসমীয়া জাতি যি যি সংকটত ভুগিছে আৰু এই মানসিক অৱস্থাটোৰ পৰা এই অধিৱেশনে কি বাৰ্তা বহন কৰিব এটাই বাৰ্তা দিব যে অসমীয়া শক্তিশালী হৈ থাকিব লাগিব বিনিময়ভাৱে কৈছিলে